হয় ৰাজ্যত ইতিমধ্যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন সমাপ্ত হোৱাৰ পিছতো দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনলৈ সকলোতে তৎপৰতা দেখিবলৈ পোৱা গৈছে ঠিক তেনেদৰে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ তামুলপুৰত নিৰ্বাচনী প্ৰস্তুতিটো উংগত কৰি তোলা দেখিবলৈ পোৱা গৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ তামুলপুৰ জিলাৰ নাগজুলিত আৰু নাগজিজুলীত অহাকালি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহিব দৰং ওদালগুৰি এন ডি এ সমৰ্থিত প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আৰু ইয়াত এনেদৰে মোৰ কেমেৰা সহযোগী দেখুৱাব এইখন হেলিপেড আৰু এই হেলিপেডতে মুখ্যমন্ত্ৰীগৰাকীয়ে আহি ইয়াত অৱতৰণ কৰিব আৰু ইয়াৰ পৰা নাগৰিজুলি সাঁতৰবাৰী খেলপথাৰলৈ গৈ দৰং উদালগুৰি লোকসভা সমষ্টিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব মোৰ ওচৰত এই মুহূৰ্তত মোৰ ওচৰত বি টি চিৰ কাৰ্যবাহী সদস্য ধৰ্মনাৰায়ণ দাস উপস্থিত আছে মই তেওঁৰ পৰা জানিম মুখ্যমন্ত্ৰীগৰাকীয়ে অহাকালি তামুলপুৰলৈ আহিব কেনেকুৱা প্ৰস্তুতি হয় অহাকালি অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী সন্মানীয় ডক্টর হেমন্ত বিশ্ব শর্মা ডাঙরিয়া নগরিজুল ঘাটবাড়ি আহি উপস্থিত হবহি আজি আমার মিত্রজোঁটর প্রার্থী দিলীপ শকীয় ডরিয়ার প্রচার অভিযানত আমার তিনটা দলের হয়ে মুখ্যমন্ত্রী ডরিয়া আহি কিনে তেইশ তারিখে আপনার তিনিটা বজাত অহাকালি তিনটা বজাত উপস্থিত হবহি আর এটা আপনাদের পরিবেশ দেখাই পাইছে হেলিপেড এই নগরিজুলি বাগানের উনিশ নম্বর আমাৰ আমার হেলিপেড তো হৈছে বনোয়াছে তখন হেলিকপ্টার ইয়াতে ল্যান্ড করব আর ইয়ারপ্রাই প্রায় এক কিলোমিটার আঁতর তখেতর মিটিংয় ভেনুটি আছে তো তাতে আই কিনে উপস্থিত হব প্রায় আমার এই অঞ্চল তামুলপুর জেলা হিসাবে আমি প্রায় ত্রিশ হাজার মানুষের সমাগম দি আমি মিটিং করবলে গিয়ে আসলে নির্বাচনী প্রচার চলব মুখ্যমন্ত্রীগে আবার ইতিমধ্যে কি মানুষ হব আর অহালয় কেন হেছে অহার গোটে আমার যে আহি উপস্থিত হব তাৰে প্রস্তুতি আমি ইতিমধ্যে আমি দুটা তিনওটা দলে আমি বহি কিনে বৈঠক করল কত কিমান বাহন লাগবে কি লাগবে তো ত্রিশ হাজার মানুষের আমি প্রেজেঞ্স আমি করাম বলে আমি আশা করছো আর মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার লগত আমার বিটিআর চিফ প্রমোদ বড়ো ডাঙরিয়াও থাকি আর আমার প্রার্থীও থাকিব তো এইটুয় আমার নগরজুলিয়া অঞ্চল বিশেষ লাস্ট হব হবো তারা ডর কেম্পেইন আর নহয় আর নগ্রজুলিত আমি তো সরুরা কেম্পেইন আমি করা নাই মিটিং রাখা না তো আমার মুখ্যমন্ত্রীর কম্পেইনটে ডাঙৰ কেম্পেইন হব মুখ্যমন্ত্রী ব্যস্ত খুব ভাল ব্যস্ততা আমার চলি আছে আমার তামুলপুর যেহেতু প্রথমবারের কারণে তামুলপুরের আমার জিলাৰ প্ৰথমবাৰৰ কাৰণে দৰং ওদালগুৰিত আমি পদুম ফুল ছবিত ভোট দিবলৈ পাম তাৰ কাৰণে সকলো মানুহ উৎফুল্লিত হৈ আছে প্ৰথমবাৰৰ কাৰণে তেওঁলোকে পদুম ফুল ছবিত ভোট দিব পাব আৰু সকলো ৰাইজে যিখিনি ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কথা দিছে যে চাৰিটা পাঁচটা আঁচনি ৰাইজসকলক দিব তো তেখেতৰ মুখৰ পৰা ৰাইজসকলে শুনিবৰ কাৰণে আশাৰে আছে হয় যথেষ্ট উৎফুল্লিত হৈ আছে আচলতে এনেদৰে আৰু সমগ্ৰ তামুলপুৰৰ মানুহ এই উক্ত সভাখনত প্ৰায় ত্ৰিছ হাজাৰমান মানুহ হ'ব বুলি কৈছে মোৰ ওচৰত আৰু এগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ নেতা আছে মই তেওঁৰ পৰা জানিম কি ক'ব দাদা হয় আমাৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আদৰিবলৈ প্ৰায় প্ৰস্তুতি আমাৰ সম্পন্ন হৈছে আৰু আমাৰ তামোলপুৰ অঞ্চলৰ ৰাইজ আমাৰ বঁটা ৰাইজ আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক ওচৰৰ পৰা চাবলৈ বা ওচৰৰ পৰা মানে দেখিবলৈ বা তেখেতক মানে বা তেখেতৰ সভাত তেখেতৰ ভাষণ শুনিবলৈ বহুত আগ্ৰহী আগ্ৰহী হৈ আছে আমি আশা কৰিছোঁ আমাৰ এই অঞ্চলৰ তামোলপুৰৰ মানে বিভিন্ন জাতি জনগোষ্ঠী ৰাইজে ইয়াত গোট খাই পেলাই আমি একেলগে আমাৰ মুখ্যমন্ত্ৰীক ইয়াত আদৰিম প্ৰায় আমি আশা কৰিছোঁ ত্ৰিছ হাজাৰ আমাৰ ইয়াত ৰাইজ গোট খাব হয় এনেদৰে আচলতে মুখ্যমন্ত্ৰীগৰাকীৰ আগমনক লৈ তামুলপুৰ জিলাৰ নাগৰিজুলিত প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা গৈছে বিজেপি ইউ পি পি এল আৰু অগপৰ গোটেই নেতাকৰ্মীসকলে আজি এখন বৈঠকতো মিলিত হয় আৰু এই মোৰ কেমেৰা সহযোগে ইতিমধ্যে দেখুৱাইছে এইখন হেলিপেড আৰু এইখন হেলিপেডত মুখ্যমন্ত্ৰীগৰাকীয়ে আহি প্ৰথম অৱতৰণ কৰিব আৰু মুখ্যমন্ত্ৰীগৰাকী ইয়াৰ পৰা পদযাত্ৰা কৰি যি তেওঁলোকৰ নিৰ্বাচনী সভা আছে সভালৈকে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ পৰা পদযাত্ৰা কৰি যাব